ওলাইছে পুনৰ পদ মুকলি হৈছে IBPS ৰ পৰা পুনৰ পদ মুকলি হৈছে বেংকৰ ফালৰ পৰা অনলাইন এক্সামিনেশ্যন হ'ব প্ৰিলিম আৰু মেন এক্সামৰ নামটো হৈছে কমন ৰিক্ৰুটমেণ্ট প্ৰচেছ ফৰ selection of personnel for probationary officer management training তো probationary officer IBPS ৰ ফালৰ পৰা মুকলি কৰা হৈছে পদ টোটেল আছে 4100 পোষ্ট টোটেল আছে 4135 তো বেংক ওয়াইজ আমি চাব গলে মানে কোনটো বেংকত কিমান ভ্যাকেন্সি আছে এটো চাব গলে মানে তো যদি চাব গলে মানে Bank of India আছে 588 Bank of Maharashtra আছে 400 Canara Bankot আছে 650 Central Bank of India আছে 620 Indian Bankot বৰ্তমান মুকলি কৰা হোৱা নাই পদ কিন্তু ভ্যাকেন্সিজ আছে কিমান আছে হে গোটেই ডিটেইলছটো দিয়া হোৱা নাই Indian Overseas Bankot আছে 98 Punjab National Bankot ঠিক তেনেকা ধৰণে পদ কিমান আছে মুকলি কৰা হোৱা নাই আৰু Punjab and Sind Bankot আছে 422 UCO Bankot আছে 440 Union Bank of India আছে 912 যদিহে আপোনালোকে এখন পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেনেহলে আপোনালোকৰ বয়স সময়সীমা হ'ব লাগিব 20 years to 30 years ভিতৰত আপোনালোকে হ'ব লাগিব এডুকেশনাল কোৱালিফিকেশন বিচাৰিছে মাত্ৰ গ্ৰেজুৱেচন আপোনালোকে গ্ৰেজুৱেচন হ'ব লাগিব যিকোনো আৰ্টস কমাৰ্চ বা যিকোনো সেকশনত আপোনালোকে বা ষ্ট্ৰীমত আপোনালোকে গ্ৰেজুৱেচন হ'ব পাৰে তেনেহলে আপোনালোকে যদি হয় গ্ৰেজুৱেচন তেনেহলে আপোনালোকে এলিজিবল হয় এপ্লাই কৰিবৰ কাৰণে যদিহে আপোনালোকে SC ST বা PWD ক্যান্ডিডেট হয় তেনেহলে আপোনালোকে পে কৰিব লাগিব 175 যদিহে আদাৰ ক্যাটেগৰীত পৰে তেনেহলে 850 পেমেন্ট মোডটো আপোনালোকে অনলাইন থ্ৰুদি কৰিব পাৰে নেট বেংকিং বা ভিসা বা রুপে বা মাস্টার কার্ড এই গোটেইকেইটা নেট বেংকিং থ্ৰুদে আপোনালোকে পেমেন্ট কৰিব পাৰে তো সিলেকশন প্ৰসেছটো হৈছে ফাৰ্স্ট প্ৰিলিমিনাৰী এক্সাম হ'ব তাৰ পিছতে মেন এক্সাম হ'ব তাৰ পিছতে ফাইনেল সিলেকশন হ'ব তো হাউ টু এপ্লাই আপোনালোকে কেনেকা এপ্লাই কৰিব কলে আপোনালোকে IBPS অফিচিয়েল ওয়েবসাইটত আপোনালোকে ভিজিট কৰক তাত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব আৰু স্টাৰ্টিং ডেটটো হৈছে 20/10/2021 last date to hoise 10/11/2021 last date of payment kora last date to hoise 10/11/2021 আপোনালোকে prelim or exam or admit card আপোনালোকৰ নৱেম্বৰ মাহৰ ভিতৰত ইয়াত উল্লেখ কৰা আছে যে নৱেম্বৰ মাহৰ ভিতৰতে আপোনালোকক এডমিট কাৰ্ড দিয়া হ'ব তাৰ পিছতহে আপোনালোকক অনলাইন এক্সামৰ বিষয় লৈ তাৰ পিছতহে আপোনালোকক জনা হ'ব মেন এক্সামৰ কাৰণে আৰু অনলাইন এক্সামিনেশ্যন মেন এক্সামটো জানুৱাৰী মাহত হ'ব ডিক্লেৰেশ্যন অফ ৰিজাল্টটো জানুৱাৰী অথবা ফেব্ৰুৱাৰীত হ'ব 2022 আৰু এডমিট পাৰ্সোনেল ইন্টাৰভিউ হ'ব পাৰ্সোনেল ইন্টাৰভিউৰ এডমিট ওলাব ফেব্ৰুৱাৰী 2021 আৰু প্ৰভিশনেল এলটমেন্ট আপোনালোকক দিয়া হ'ব এপ্ৰিল 2022 ভিতৰতে আপোনালোকে এপইন্টমেন্ট দিয়া হ'ব তো বন্ধুসকল আপোনালোকে যদিহে এপ্লাই কৰিব বিচাৰে তেনেহলে IBPS ওয়েবসাইটত লৈ যাওক আৰু সম্পূৰ্ণ ডিটেইল তাত চাই মিলি আপোনালোকে ভালকে এপ্লাই কৰিব
ঠিক আছে আজি এডভাৰটাইজমেন্টটো ইমানটোহে আজি আলোচনাটো সম্পূৰ্ণ ডিটেইল যদি আপোনালোকে বিচাৰে তেনেহলে IBPS ৱেবছাইটত গৈ আপোনালোকে চাই লওক আৰু তাত এপ্লাই কৰিব কিবা জানিব লগা আছে কলে কমেন্ট কৰি সুধিব ঠিক আছে জয়